নমস্কাৰ বন্ধুসকল জিতেন ৰাভাই আপোনালোকক সকলোকে এই চেনেলটোত আকৌ এবাৰ স্বাগতম জনাইছে বহুত দিনৰ মূৰত আপোনালোকক যেহেতু মই গোৱাত বহুত দিন থাকিলো সো গোৱাত পাঁচটা বস্তু মই কম যেটো আপোনালোকে ভুলটো নকৰিব আৰু কৰিব পাঁচটা বস্তু সেই পাঁচটা বস্তু কেইটা কি আৰু আপোনালোকে গোৱাত আহাৰ আগত এই পাঁচটা বস্তু জানি থোৱাটো খুব দৰকাৰ বুলি মই ভাবো যেহেতু বহুত মানুহৰ এটা গোৱাত আহা সপোন থাকে যে বিয়া কৰাই হানিমুন যাম ফুৰিব যাম বিচ আছে গোৱাত আহা সকলোৰে সপোন থাকে যেহেতু ওড়িশাত গলে তোমালোকে বিচ পাবা কিন্তু তোমালোকৰ বহুতৰে গোৱাত আহা এটা সপোন থাকে সপোনৰ চহৰ বুলি সবাই মানে কিন্তু পাঁচটা বস্তু কি কৰিব লাগে কি কৰিব নালাগে সেইখিনি মই আপোনালোকক কম এইখিনি জানিবৰ কাৰণে নেক্সট ভিডিঅত কম পাঁচটা কি কৰিব লাগে কি কৰিব নালাগে কিন্তু যদি আৰু বেছিকে মই কিবা ইনফৰমেশন পাও তথ্য পাও তেতিয়ালে 6 নম্বৰত আকৌ কৈ দিম কিন্তু বৰ্তমান লগে পাঁচটা লগ পাম নেক্সট ভিডিঅত সাবস্ক্ৰাইব কৰি থব এই পাঁচটা কাৰণ জানিবৰ কাৰণে তো আজিলৈ ইমানে ধন্যবাদ